খাদ্য আমাৰ জীৱনৰ মূল চালিকা শক্তি। আমি দৈনন্দিন জীৱনত খোৱা খাদ্যৰ পৰাই শৰীৰৰ বৃদ্ধি বিকাশ হোৱাৰ লগতে আমাৰ শৰীৰে শক্তি লাভ কৰে। সুস্থ থকাৰ স্বাৰ্থত আমি আমাৰ দৈনন্দিন খাদ্যভাগত কিছু সাল সলনি কৰাটো অত্যন্ত প্ৰয়োজনীয়। কাৰণ আপোনালোকে জানেনে, সাধাৰণ যেন লগা কিছুমান খাদ্যই আমাৰ শৰীৰত বিস্তৰ ক্ষতি সাধন কৰিব পাৰে। লাইফষ্টাইলৰ আজিৰ খণ্ডত জানো আহক এনে পাঁচবিধ খাদ্যৰ নাম যিবোৰ খাদ্য আমাৰ শৰীৰৰ বাবে ক্ষতিকৰ হ'ব পাৰে। এই তালিকাত প্ৰথমতে আছে ডায়েট কোলা। আজিকালি শীতল পানীয়ৰ ভিতৰত ডায়েট কোলা মানুহৰ মাজত যথেষ্ট জনপ্ৰিয়, কাৰণ ডায়েট কোলাক চুগাৰ ফ্ৰী বুলি দাবী কৰা হয়। কিন্তু বিশেষজ্ঞসকলে কোৱা অনুসৰি ডায়েট কোলাত কৃত্ৰিম চেনি মিহলোৱা হয়, যাৰ ফলত গুৰুতৰ কিডনী ৰোগ হোৱাৰ সম্ভাৱনা থাকে। এই তালিকাত দ্বিতীয় স্থানত আছে পূৰ্বপ্ৰস্তুত কাপকেক বা দোকানত ৰেডিমেডভাৱে উপলব্ধ কেক। এই কাপকেকসমূহ খোৱাৰ ক্ষেত্ৰত যথেষ্ট সুস্বাদু যদিও ইয়াত দৈনিক চেনিৰ পৰিমাণৰ প্ৰায় তিনিগুণ বেছি চেনি দিয়া থাকে, যি স্বাস্থ্যৰ পক্ষে যথেষ্ট হানিকাৰক। তৃতীয় নম্বৰত আছে কম দামী বগা পাওৰুটি। পাওৰুটি বা ব্ৰেড আজিকালি আমাৰ ব্যস্ত জীৱনত সচৰাচৰ ব্যৱহাৰ কৰা হয়। কিন্তু কিছুমান পাওৰুটি প্ৰস্তুত কৰা কোম্পানীয়ে অধিক পৰিমাণৰ চৰ্বি আৰু নিমখ ব্যৱহাৰ কৰে, যিয়ে স্বাস্থ্যৰ ক্ষতি সাধন কৰিব পাৰে। নাৰিকলৰ পানীক সাধাৰণতে আমাৰ শৰীৰৰ বাবে যথেষ্ট উপকাৰী বুলি কোৱা হয়। কিন্তু কেতিয়াবা অত্যাধিক পৰিমাণৰ নাৰিকলৰ পানী সেৱন কৰিলে আপোনাৰ শৰীৰত পটেছিয়ামৰ পৰিমাণ অধিক বৃদ্ধি হ'ব পাৰে। এই তালিকাত পঞ্চম স্থানত আছে কফি। অতীজৰে পৰাই সমগ্ৰ বিশ্বতেই এক জনপ্ৰিয় পানীয় হৈছে কফি। দৈনন্দিন জীৱনত প্ৰায় সমগ্ৰ বিশ্বতেই মানুহে কফি সেৱন কৰে। কিন্তু অত্যাধিক কফি সেৱন কৰাৰ ফলত মানুহে টোপনিৰ সৈতে জড়িত সমস্যাৰ সন্মুখীন হোৱাৰ আশংকা থাকে। মূৰৰ বিষ পৰ্যন্ত হ'ব পাৰে অত্যাধিক কফি সেৱনৰ ফলত। গতিকে যদি আপুনিও আমি উল্লেখ কৰা খাদ্যসমূহ গ্ৰহণ কৰে, তেন্তে এৰাই চলিবলৈ চেষ্টা কৰক আৰু নিজৰ স্বাস্থ্য সুৰক্ষিত কৰি ৰাখক। স্বাস্থ্য তথা জীৱনশৈলী সম্পৰ্কীয় অন্যান্য বিষয়ৰ বাবে চাবলৈ নাপাহৰিব প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইল।